বিলাসী কুকুৰ পোহাত আমাৰ বহুতৰে থাকে এক বিশেষ চখ। কিমান বিলাসী কুকুৰ ক্ৰয় কৰা হয় গুৱাহাটী মহানগৰীত, কি কি জাতৰ বিলাসী কুকুৰ বিক্ৰী হয় সৰ্বাধিক গুৱাহাটী মহানগৰীত? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৈছিল, কুকুৰ শ্ৰীগাল গদৰ ভৰু আত্মাৰাম, জানিয়া সবাকে পৰি কৰিব প্ৰণাম। পুৰণি কালত ভাৰতত ৰজা মহাৰজা আৰু সদাগৰসকলে কুকুৰ পুহিছিল। স্বাধীনতাৰ আগতে জুনাগড়ৰ নবাবে বৃহৎ সংখ্যক কুকুৰ ৰাখিছিল। বৰ্তমান পৃথিৱীত কুকুৰক প্ৰভুভক্ত প্ৰাণী হিচাপে স্বীকৃতি দিয়া হৈছে। যদি এটা সৰু কুকুৰৰ পোৱালীক অতি যত্ন সহকাৰে প্ৰতিপালন কৰা হয়, তেনেহ'লে ই অতি সোনকালেই গৰাকীৰ আনুগত্য স্বীকাৰ কৰে। ইহঁতৰ মানুহৰ লগত সংস্পৰ্শ নিৰ্ভৰ কৰে প্ৰধানত খাদ্য আৰু যতনৰ ওপৰত। আনহাতে ইহঁতে মানুহৰ নিচিনাকৈ জন্মগত সংস্কাৰ লৈ আহে, যাৰ ফলত গৰাকীৰ মৰমে ইহঁতক গৰাকীৰ বাধ্য কৰি তোলে। সময়ে সময়ে ইহঁতে অকলশৰীয়া লোক বা অকলে বাস কৰা লোকৰ অতি বিশ্বাসী সংগী বা অন্ধ মানুহৰ লাখতিৰ কাম কৰে। বৰ্তমান বিভিন্ন দেশ বিদেশৰ পোহনীয়া কুকুৰে ভৰি পৰিছে ৰাজ্যৰ কুকুৰৰ বজাৰ। প্ৰতিখন দেশৰ বিভিন্ন জাতৰ কুকুৰৰ অসমত অঞ্চলভেদে বিভিন্ন দাম। পাহাৰীখিনি কেনেকুৱা গোটেই ৰাইজৰ হোৱাৰে আমাৰ ভালেই হয়, মোটামুটি আহে কুকুৰ, আমি ভাল ৰেছপঞ্চ দিওঁ, কাষ্টমাৰেও ভাল পায়। এনেকৈ কুকুৰ চেল হৈ থাকে আমাৰ ডেইলি এটা দুটা। গুৱাহাটীতে কোনটো কুকুৰ বেছি বিক্ৰী হয়? আপোনাৰ ফেমিলিটোক ল'ব গ'লে আপুনি লেব্ৰাডৰ ল'ব পাৰে, লেব্ৰাডৰ চেল হয়, গ'ল্ডেন ৰিটিভাৰ হয়, আকৌ আপুনি গাৰ্ডক ল'ব গ'লে জাৰ্মান শেপাৰ্ড হয়, ৰটৱাইলাৰ হয়, ডোবাৰমেন হয়, এনেকুৱা। আটাইতকৈ হায়েষ্ট আপোনাৰ লেব্ৰাডৰ আৰু গোল্ডেন ৰিটৰিভাৰ চলে, বা টয়বিডৰ চাব গ'লে লাচা চিজু এইবিলাক চলে। দামী ক্ষেত্ৰত দামী আপোনাৰ হাস্কি হৈ গ'ল, তাৰপিছত ত্ৰিবেডিয়ান মাস্তি বাঢ়ে, ইমান ত্ৰিবেডিয়ান মাস্তি ইমান নচলে, কিন্তু হাস্কিটো আপোনাৰ নৰ্মেলি চলি যায়। আৰু আৰক্ষী প্ৰশাসনৰ পৰা গুৱাহাটীত যিখিনি কুকুৰ ক্ৰয় কৰে কি কি বেছিকৈ ক্ৰয় কৰে? তেওঁলোকে আপোনাৰ গাৰ্ড ডগ হিচাপে জাৰ্মান শেফাৰ্ড আৰু লেব্ৰাডৰ বেছি ইউজ কৰে। কেনাইনটো কৰা হ'ব? ৰয়েল কেনিন, কেনাইনটো ভাল হয়, এক্সপেঞ্চিভো হয়, সেই হিচাপে ফুডটো বহুত ভাল হয় আৰু, মানে অৰিজিনেল গ্ৰথটো কেনাইন ৰয়েল কেনিনটো ভাল হয়, মানে খোৱালে ভাল হয়। আপোনালোকৰ কেনেকুৱা ধৰণৰ ব্যৱস্থাখিনি আছে কুকুৰক লৈ? আমাৰ গোটেইখিনি ব্যৱস্থাই আছে, আপোনাৰ ডক্টৰ আমাৰ এভেইলেবল থাকে, আপোনাৰ মৰ্ণিং পাব, ইভিনিং পাব, আপোনাৰ ইভিনিং আপোনাৰ 5টাৰ পৰা 9টালৈ থাকে, এনেকুৱা আৰু। উত্তৰ পূবৰ দুৱাৰ গুৱাহাটী মহানগৰীত কি কি প্ৰজাতি কুকুৰ সৰ্বাধিক বিক্ৰী হয় সেই সম্পৰ্কে লোকেল 18ৰ তৰফৰ পৰা এক বিশেষ প্ৰতিবেদন। গুৱাহাটীত সৰ্বাধিক বিক্ৰী যায় লেব্ৰাডৰ, যাৰ মূল্য প্ৰায় 19,000 টকা, গোল্ডেন ৰেটিভাৰ যাৰ মূল্য প্ৰায় 22,000 টকা, জাৰ্মান শেফাৰ্ড যাৰ মূল্য প্ৰায় 25,000 টকা। অন্যহাতে মহানগৰীত আৰক্ষীয়ে বিশেষকৈ ক্ৰয় কৰে লেব্ৰাডৰ আৰু জাৰ্মান শেফাৰ্ড, গুৱাহাটীৰ যুৱতীসকলৰ বাবেও প্ৰিয় বহু প্ৰজাতিৰ কুকুৰ। যুৱতীসকলে বিশেষকৈ লাচা এপছো যাৰ মূল্য 18,000 টকা, চিৰজু 25,000 টকা, বিগেল 28,000 টকা, জাৰ্মান স্পিচ 10,000 টকা, কাকাৰ্ছ স্পেনিয়েল 23,000 টকা, হাস্কি 60,000 টকা, ছেইণ্ট বাৰ্নাৰ্ড 25,000 টকা, ডোবাৰমেন 30,000 টকা, পাঘ 22,000 টকাত ক্ৰয় কৰে। ইফালে গুৱাহাটীত দামী কুকুৰৰ ভিতৰত 60,000 পৰা 65,000 টকাৰ ভিতৰত জনতাই ক্ৰয় কৰে হাস্কি প্ৰজাতিৰ কুকুৰ। অত্যাধিকভাৱে বিক্ৰী হক কালচাৰ স্পিচ যাৰ মূল্য 5,000 পৰা 6,000 টকা। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।